নমস্কাৰ ডি তৰফৰ পৰা যি ন হাজাৰ তিনিশ চৌৱান্নটা পদৰ বিজ্ঞাপন ওলাইছিল তাৰ প্ৰথমখন প্ৰভিজনেল মেৰিট লিষ্ট কেইদিনমান আগতে প্ৰকাশ পাইছিল আৰু দ্বিতীয়খন প্ৰভিজনেল মেৰিট লিষ্ট যোৱাকালি প্ৰকাশ পাইছিল এতিয়া দ্বিতীয়খন প্ৰভিজনেল মেৰিট লিষ্ট প্ৰকাশ পোৱাৰ পিছত তুলনামূলকভাৱে যদি দেখা যায় বেছি কাৰ্টপ তুলনাই নামেই অহা নাই খুব বেছি দুয়ৰ পৰা তিনি পাৰ্চেণ্ট কম হোৱা দেখা গৈছে এতিয়া এই মেৰিট লিষ্টৰ লগত সংগতি ৰাখি বা মেৰিট লিষ্টৰ ওপৰত এটা গুৰুত্বপূৰ্ণ কথা আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলৈ লৈছোঁ যে যিসকল পাৰ্টীৰ তিনিখন জিলাৰ ক্ষেত্ৰত ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ দিছিল তেওঁলোকৰ অ'টো চিলেক্ট হৈ গৈছে অৰ্থাৎ তিনিখন জিলাত নাম অন্তৰ্ভুক্ত হৈছিল সেইসকললৈ কোনো ধৰণৰ তেওঁলোকে ডিষ্ট্ৰিক্ট চিলেকশ্যন কৰিব নাল নালাগে তেওঁলোকে অ'টো চিলেক্ট হৈ গৈছে এতিয়া কথা হ'ল যে যিসকল কেণ্ডিডেটৰ দুখন জিলাত নাম অন্তৰ্ভুক্ত হৈছে এল পি ইউ পিৰ ব'ট দুটা নাম অন্তৰ্ভুক্ত হৈছে তেওঁলোকে অঁ ডি ৰ অফিচিয়েল ৱেবছাইটৰ জৰিয়তে অফিচিয়েল ৱেবছাইটৰ জৰিয়তে কেণ্ডিডেটছ নেম মাদাৰ্ছ নেম ডেট অফ বাৰ্থ আৰু মোবাইল নম্বৰ জিমেইল আইডি দি লগ ইন কৰি তেওঁলোকৰ যিকোনো এটা যিকোনো এটা ডিষ্ট্ৰিক্ট প্ৰিফাৰেঞ্চ তেওঁলোকে চিলেক্ট কৰিব লাগিব যে যিসকলৰ অ'নলি দুটা ডিষ্ট্ৰিক্টত নাম অন্তৰ্ভুক্ত হৈছিল অকল এল পি ইউ পিৰ ক্ষেত্ৰত দুটাতে হৈছিল তেওঁলোকে যিকোনো এটা কি কৰিব লাগিব চিলেক্ট কৰিব লাগিব নিজৰ পচন্দ অনুসৰি এইটো কাম কৰিব লাগিব আকৌ যিসকললৈ তিনিটা আহিছিল তেওঁলোকৰ অটো প্ৰিফাৰেঞ্চ হৈ গৈছে মানে ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ যিটো যিছিল সেইটো তেওঁলোকৰ চিলেকশ্যন হৈ গৈছে আৰু এইটো কৰি যদি আপোনালোকৰ কিবা অসুবিধা হয় তেতিয়াহ'লে এইটো ফোন নম্বৰৰ জৰিয়তে আপোনালোকক ওজৰ আপত্তি জনাব পাৰিব ইয়াত স্ক্ৰীণত দিয়া ওপৰত থকা এইটো ফোন নাম্বাৰৰ জৰিয়তে আপোনালোকে ফোন কৰি আপোনাৰ যিকোনো ধৰণৰ সমস্যাৰ সমাধানৰ বিষয়ে আপোনালোকে অৱগত হ'ব পাৰিব এইটো হেল্পলাইন নাম্বাৰৰ জৰিয়তে আপোনালোকে জানিব পাৰিব তো আজিৰ ভিডিঅ'টোৰ জৰিয়তে এইটো এটা গুৰুত্বপূৰ্ণ বিষয় শ্বেয়াৰ কৰিলোঁ ধন্যবাদ